হাই ফ্ৰেণ্ডছ আপোনাক বিনাপাণি শিক্ষা কেন্দ্ৰক স্বাগত পূৰ্ব ক্লাছ আমি ধনী এখন স্বৰধ্বনি বিষয়ে আলোচনা কৰিলে আজিৰ ক্লাছৰে আমি ব্যঞ্জন ধ্বনি আৰু ব্যঞ্জন বৰ্ণ বিষয়ে আলোচনা কৰিব যদি আপোনাৰ আম চেনেল ফাষ্ট টাইম আছিলে আম চেল বহুমত লাইক সেয়াৰ চবসক্ৰাইব কৰোঁ যা দ্বাৰা আমি দেখুৱা নূত ভিডিঅ' আপোনাৰ আগে পঁহি পাৰিব চলন্তু ডেইন কৰি আম্ভ কৰিব আজিৰ ক্লাছ প্ৰথমে দেখিবা ব্যঞ্জন ଧ୍ୱନି ବ୍ୟଞ୍ଜନ ଧ୍ୱନି କାହାକୁ କହିବା ବ୍ୟଞ୍ଜନ ଧ୍ୱନି ଗୁଡ଼ିକ ଉଚ୍ଚାରଣ ସମୟରେ ବାୟୁର ଗତିରେ କୌଣସି ନା କୌଣସି ବାଧା ରହିଥାଏ ଏହି ବାଧା ଦୁଇ ପ୍ରକାରର ହୋଇପାରେ ପ୍ରଥମେ ହେଲା ବାଘ ଯନ୍ତ୍ରର ଦୁଇ ଅଂଶ ପରସ୍ପର ସହିତ ମିଳିତ ହୋଇ ବାୟୁ ମାର୍ଗକୁ ବନ୍ଦ କରିଦେଇପାରନ୍ତି କିମ୍ବା ପାଖାପାଖି ରହି ଏକ ସଂକୀର୍ଣ୍ଣ ମାର୍ଗ ସୃଷ୍ଟି କରନ୍ତି ବାୟୁ ଯଦି ଏହି ବାଧା ସହିତ କିମ୍ବା ସଂକୀର୍ଣ୍ଣ ମାର୍ଗରେ ଘଷି ହୋଇ ପ୍ରଭାବିତ ହୁଏ ତାହେଲେ ସ୍ୱରଧନି ସୃଷ୍ଟି ହୋଇଥାଏ বা এইভাৱে আমাৰ স্বৰধ্বনি সৃষ্টি হৈ যায় নেক্সট দেখিবা ওড়িয়ে ব্যঞ্জন ধ্বনিগুড়ি উচ্চাৰণ বিধি উচ্চাৰণ স্থান অনুযায়ী স্পৰ্শ ধ্বনি সংঘৰ্ষ ধ্বনি স্পৰ্শ সংঘৰ্ষ ধ্বনি ল'ডিত ধ্বনি পাৰ্শিক ধ্বনি উৎক্ষিপ্ত ধ্বনি আৰু অৰ্ধ ব্যঞ্জন আদি ভাগৰ বিভক্ত কৰা তে এই ক্ষেত্রে ওড়িয়া ব্যঞ্জন ধ্বনিগুলোর সাধারণ পরিচয় দিয়াউছে নেক্সট দেখা ওড়িয়া স্পর্শ ব্যঞ্জন ধ্বনিগুলো হল এই যে আমার তৈরি দিয়েছে এগুলো হচ্ছে আমার ওড়িয়া স্পর্শ ব্যঞ্জন ধ্বনি আমি প ফ ব ভ এই চারোটি হচ্ছে আমার ঔষ্ঠ স্পর্শ ব্যঞ্জন ধ্বনি তারপরে নেক্সট দেখা তো এই চারোটি হচ্ছে আমার স্পর্শ ব্যঞ্জন ধ্বনি ড এই চাৰোটি হ'ল মূৰ্ধন্য স্পৰ্শ ব্যঞ্জন ধ্বনি ক খ গৈ কণ্ঠ স্পৰ্শ ব্যঞ্জন ধ্বনি নেক্সট দেখিবা অডিয়া নাচিক ধ্বনি ক'গুড়িক ধ্বনি গুড়িক হ'ল ৱ ন আশ ধ্বনি দেখিবা চিৰা সংঘৰ্ষ ধ্বনি নেক্সট দেখিবা ওড়িয় স্পৰ্শ সংঘৰ্ষ ধ্বনি কি হ'ল আমাৰ স্পৰ্শ সংঘৰ্ষ ধ্বনি

অৰ্ধস্বৰ গুড়িক ব্যঞ্জন ধ্বনি গুড়িক ঠাৰু বেছি মুখৰ এই আমাৰ যি অৰ্ধস্বৰ গুড়িক অমৰ ব্যঞ্জন ধ্বনি গুড়িক ঠাক বেছি মুখৰ ঔ স্বৰ ধ্বনি কম মুখৰ এই যি অৰ্ধস্বৰ গুড়ি আমাৰ কঞ্জন ধ্বনি গুড়িক ঠাৰ বেছি মুখৰ ঔ স্বৰ ধ্বনি গুড়িক ঠাৰ কম মুখৰ দেখিবা খৰে কণ দিলা ওড়িয়ে এই যা ক খ ଧନ ପଫ ପଭ ମ ଏହି ତେତିଶଟି ବ୍ୟଞ୍ଜନ ଧ୍ୱନି ଉପରେ ଆମର ଉଚ୍ଚାରିତ ହୁଅନ୍ତି ଏ ରହିଲେ ତାପରେ ୱ ନ୍ୟ ସ ବିସର୍ଗ ଏହି ଛଅଟି ଧ୍ୱନିର ମୌଳିକ ଉଚ୍ଚାରଣ ସ୍ୱାଭାବିକ ସ୍ଥାନରେ ଆମର ନାହିଁ ନେକ୍ସଟ ଦେଖିବା ବ୍ୟଞ୍ଜନ ବର୍ଣ୍ଣ କାହାକୁ କୁହାଯାଏ যে ধনী স্বৰধ্বনিৰ সাহায্য ব্যতীত উচ্চাৰিত হৈ পাৰি নাহি ব্যঞ্জন ধ্বনি কোৱা যায় এতিয়া আমাৰ দেখিবা ব্যঞ্জন ধ্বনি কাহো কোৱা যায় যে ধ্বনি স্বৰধ্বনীৰ সাহায্য ব্যতীত উচ্চাৰিত হৈ পাৰি নাই সেইগুক ব্যঞ্জন ধ্বনি কোৱা যায় সেইগুক সেতিক ৰূপ কোনো আমি কয় ব্যঞ্জন বৰ্ণ কোৱা যায় উদাহৰণ ক যুত ক ওড়িয়া ভাষাৰে প্ৰচলিত হওক ব্যঞ্জন ব্যঞ্জন বৰ্ণ গুড়িক হেৰি যথা ক্ৰমে আমাৰ ভাষাৰে প্ৰচলিত হোৱা ব্যঞ্জন গুড়িক কণ କ ଖ ଢଣନ ଅନୁସାର ବିସର୍ଗ ଏବଂ ଚନ୍ଦ୍ର ବିନ୍ଦୁ ନେକ୍ସଟ ଦେଖିବା କ୍ଷୀ ଏ ଆମର କ୍ଷୟ କ୍ଷୟ ଧ୍ୱନିଟିକୁ ଯୁକ୍ତ ବ୍ୟଞ୍ଜନ ବର୍ଣ୍ଣମାଳାରେ ପୂର୍ବରୁ ଗ୍ରହଣ କରାଯାଇଥିଲେ ମଧ୍ୟ ଏହାର ସ୍ଥାନ ହେଉଛି ସ୍ୱତନ୍ତ୍ର ଆମର ଯୋଉ ରହିଛି ଯୁକ୍ତ ବ୍ୟଞ୍ଜନ ବର୍ଣ୍ଣମାଳାରେ କ୍ଷୀର ହଉଛି ସ୍ଥାନ ସ୍ୱତନ୍ତ୍ର ପ୍ରାଚୀନ ପରମ୍ପରା ଅନୁଯାୟୀ କ ଯୁକ୍ତକ ସ ମିଶ୍ରଣରୁ ଏ ବର୍ଣ୍ଣ ସୃଷ୍ଟି ହୋଇଥିଲେ ମଧ୍ୟ ଓଡ଼ିଆ ଭାଷାରେ ଏହାର ଉଚ୍ଚାରଣ ଖୁକ୍ତ ୟୁ ତ ଅ ଭଳି ହୁଏ ପ୍ରାଚୀନ ପରମ୍ପରା ସ୍ୱତନ୍ତ୍ର ସ୍ଥାନର ଅଧିକାରୀ ହେଉଥିବାରୁ ସମ୍ପ୍ରତି ଏହାକୁ ବ୍ୟଞ୍ଜନ ବଳମାଳାରେ ସଂଯୁକ୍ତ କରାଯାଇଛି ମାତ୍ର ନେକ୍ସଟ୍ ଦେଖିବା ବ୍ୟଞ୍ଜନ ବନଗୁଡ଼ିକ ପୁଣି ବର୍ଗ ଓ ଅବର୍ଗ ଭେଦରେ ଏ ଦୁଇ ଭାଗରେ ବିଭକ୍ତ ହୋଇଛନ୍ତି ଆମର ଯେଉଁ ରହିଲା ବ୍ୟଞ୍ଜନ ବନଗୁଡ଼ିକ କ'ଣ ହେଉଛି ଆମର ବର୍ଗ ଓ ଅବର୍ଗ ଭେଦର ଦୁଇ ଭାଗରେ ବିଭକ୍ତ କରାଯାଇ ଅଛି କ ଠାରୁ ମୋ ପର୍ଯ୍ୟନ୍ତ ଆମେ କଣ କହିବା ବର୍ଗୀୟ ବା ବର୍ଗ ବ୍ୟ କହିବା ତେବେ ଅବଶିଷ୍ଟ ବର୍ଣ୍ଣ ଗୁଡିକୁ ଅବର୍ଗୀୟ ବା ଅବର୍ଗ ବ୍ୟ ବୋଲି ଆମେ କହିବା ତାହେଲେ ଯୋଉ ରହିଲା କ ଠାରୁ ମୋ ପର୍ଯ୍ୟନ୍ତ ଆମେ କଣ କହିବା ତାକୁ ବର୍ଗ ବ୍ୟଞ୍ଜନ ଆଉ ଯୋଉ ଯୋଉ ଗୁଡିକ ବଳି ପଡିଲା ଆଉ ଅବଶିଷ୍ଟ ଗୁଡିକ ଆମେ କହିବା ଅବର୍ଗ ବ୍ୟଞ୍ଜନ ବୋଲି କହିବା ତାପରେ ଦେଖିବା ଆମେ ଦେଖିବା ବର୍ଗ ବ୍ୟଞ୍ଜନ କହିଲେ କ'ଣ ବା କ'ଣ କେତୋଟି ତାର ସଂଖ୍ୟା କୋଠାରୁ ମୋ ପର୍ଯ୍ୟନ୍ତ ପଚିଶଟି ହେଉଛି ବର୍ଗ ବ୍ୟଞ୍ଜନ ବର୍ଣ୍ଣ ଏଗୁଡ଼ିକୁ ଉଚ୍ଚାରଣ କଲାବେଳେ ଜିହ୍ୱାର ମୂଳ ମଧ୍ୟ ବା ଅଗ୍ର ସାହାଯ୍ୟରେ କଣ୍ଠ ତାଳୁ ମୃଧା ଦନ୍ତ ଓଷ୍ଟସ୍ପର୍ଶ କରିବାକୁ ପଡ଼େ ତାହେଲେ ଏଇ ଯେଉଁ ଆମର ରହିଲା ବର୍ଗବ୍ୟଞ୍ଜନ ଏହାକୁ ଉଚ୍ଚାରଣ ବେଳେ କ'ଣ ହୁଏ ଜିୱାର ମୂଳ মধ্য বা অগ্ৰ সাহায্যৰে কণ হ'ব আমাৰ কণ্ঠ তা মুধা দন্ত ওষ্ট স্পৰ্শ কৰিব পাৰি থাকে এই স্পৰ্শ অনুযায়ী পঁচিশ টি বৰ্ণক পাঁচটি বৰ্গৰে বিভক্ত কৰা স্পৰ্শ অনুসাৰে কণ হ'ব আমাৰ পঁচিশ বৰ্ণ কৰ্গৰে বিভক্ত কৰা হৈছে প্ৰথমে আমাৰ দেখিবা এব দেখিবা আমাৰ কণ এই যি পাঁচটি বৰ্গ ৰ কণ কণ প্ৰথমে ক বৰ্গ ক বৰ্গ কি কি ৰ ক খ ও ক খিলা পাঁচটি ইয়াক কয় আমি কণ্ঠবৰ্গ বুলি কয় দেখিবা আমি তাক উচ্চাৰণ কৰা ক কোন আমাৰ কণ্ঠৰুতা লাগু তে তাক কণ্ঠবৰ্গ বুলি কোৱা যাওঁ কণ্ঠবৰ্গৰে কি আছে ক আচি খ আছে গ আছে ঘ আছে আৰু ও আছে তাৰপৰা নেক্সট দেখিবা চ বৰ্গ চ বৰ্গৰে কি কি আছিলে ছ বৰ্গৰে চবেই আমি তাক উচ্চাৰণ কৰিবাৰণ কৰিবাৰণ কাউৰে আমাৰ জীৱ লাগুচি হ'ল তেম আমি কন তা দেখা ট বর্গরে কি রোগ এটা আমার কি রাখা তেমন আমি তাহলে আমার কম মৃধন্য বর্গ তারপরে দেখা তো থ দ উচ্চারণ কাল কী জীব আমার দাঁত যায় তান্ত বর্গ তারপরে নেক্সট দেখা ব বর্গ প বর্গরে আম রহলে ଏହାକୁ ଉଚ୍ଚ ପ କିମ୍ବା ଫ କିମ୍ବା ବ ଭ ମ ଏହାକୁ ଉଚ୍ଚଳ କଲାବେଳେ ଆମର ଓଠ କଣ କରୁଛି କାମ କହି ତାକୁ କହିବା କହିଲେ ଔଷଧ ବର୍ଗରେ ଆମେ ତାକୁ ନେଉଛନ୍ତି ନେକ୍ସଟ ଦେଖିବା ଅବର୍ଗ ବ୍ୟଞ୍ଜନ ଅବର୍ଗ ବ୍ୟଞ୍ଜନ କହିଲେ ଦେଖିବା ଆମେ ବ୍ୟଞ୍ଜନ ବର୍ଣ୍ଣମାଳାରୁ ବର୍ଗବ୍ୟଞ୍ଜନ ପଚିଶଟିକୁ ଛାଡ଼ି ଅନ୍ୟ ବର୍ଗ ବର୍ଣ୍ଣ ଗୁଡିକ ଅବର୍ଗ ବ୍ୟ ବର୍ଣ୍ଣର ଅନ୍ତର୍ଗତ ଆମର ହେଲା ଯୋଉ ବର୍ଗ ବ୍ୟଞ୍ଜନ ପଚିଶଟି ତାକୁ ଛାଡ଼ି ଅନ୍ୟ ଯାହା ରହିଲା ତାକୁ କ'ଣ କୁହାଯାଉଛି ଆମର ଓ ବର୍ଗୀୟ ବ୍ୟଞ୍ଜନ ଭାବରେ ଅନ୍ତର୍ଗତ କରାଯାଇଅଛି ବର୍ଗ ବ୍ୟଞ୍ଜନରେ ପ୍ରତ୍ୟେକ ବର୍ଣ୍ଣର ଉଚ୍ଚାରଣ ସ୍ଥାନ ସମାନ ଆମର କ'ଣ ହେଉଛି ବର୍ଗ ବ୍ୟଞ୍ଜନ ରହିଲା ତା'ର ଉଚ୍ଚାରଣ ସ୍ଥାନ ସମାନ ଓ ଉଚ୍ଚାରଣ ପ୍ରକ୍ରିୟାରେ ଅନେକ ଗୁଣ ସାମ୍ୟ ଥିବାରୁ ଏଗୁଡ଼ିକୁ ଏକତ୍ର ରଖାଯାଇଛି ଏଗୁଡ଼ିକ ଯେଉଁ ବର୍ଗ ବ୍ୟଞ୍ଜନ ଆମର ତାହାର କ'ଣ ହେଉଛି ଉଚ୍ଚାରଣ ପ୍ରକ୍ରିୟାରେ ଅନେକ ଗୁଣ ସମାନ ଭଳି ଅଛି ତେଣୁ ଏଗୁଡ଼ିକୁ ଗୋଟିଏ ବର୍ଗରେ ସ୍ଥାନିତ କରାଯାଇଅଛି ବା ରଖାଯାଇଅଛି କିନ୍ତୁ ଏ ଯେଉଁ ଆମର ରହିଲା ଅବର୍ଗ ବ୍ୟଞ୍ଜନ ଏଗୁଡ଼ିକୁ କ'ଣ ଉଚ୍ଚାରଣ ପ୍ରକ୍ରିୟା ବହୁ ଭାବରେ ସ୍ୱତନ୍ତ୍ର କୌଣସି ବର୍ଗ ବା ଗୋଷ୍ଠୀରେ ଅନ୍ତର୍ଭୁକ୍ତ ହୋଇନଥିବ ହୋଇନଥିବାରୁ ଏଗୁଡ଼ିକୁ ସ୍ୱତନ୍ତ୍ର ଭାବେ ବର୍ଣ୍ଣମାଳାରେ ସ୍ଥାନ କରାଯାଇଛି ଏଗୁଡ଼ିକ ଯେଉଁ ରହିଲା ଆମର ଅବର୍ଗ ବ୍ୟଞ୍ଜନ ଗୁଡ଼ିକ ଏଗୁଡ଼ିକ କ'ଣ ହେଉଛି କୌଣସି ବର୍ଗ କିମ୍ବା ଗୋଷ୍ଠୀର ଅନ୍ତର୍ଭୁକ୍ତ ହୋଇପାରିନଥିବାରୁ ଏଗୁଡ଼ିକୁ ସ୍ୱତନ୍ତ୍ର ଭାବରେ ଆମର ବର୍ଣ୍ଣମାଳାରେ ସ୍ଥାନ ଦିଆଯାଇଅଛି ଏବେ ଆମେ ଦେଖିବା ନେକ୍ସଟ ଦେଖିବା ଇ ଇଅର କେମିତି ଆମର ସୃଷ୍ଟି ହେଇଛି ଇ ଯୁକ୍ତକ ଅ ଓ ও রয়েছে উ যুক্তক অ্যঞ্জন বনর স্বর গুণ লেগে উচ্চারণ অন্তর্মুখী হইবার অর্ধ অর্ধস্বর বলে কুয়া যায় ই এর কখন হচ্ছে উচ্চারণ কে হচ্ছে অন্তর্মুখী হা অর্ধ অর্ধস্বর বলে কাহ যা অ্যা অন্য ব্যঞ্জন বর্ণপরি স্বর মাত্রা গ্রহণ করে এই যে আমার রা অন্য ব্যঞ্জন বর্ণ অপরি তার স্বর মাত্রা গ্রহণ করে থাকে দেখা দেখোন এতিয়া ইয়াতে ইয়াতে মাত্ৰা গ্ৰহণ সব কৰা গ্ৰহণ কৰাৰ আমাৰ কোন হ'ব আৱৰ্গ ব্যঞ্জন মধ্য থকা অনুসাৰ বিসৰ্গ চন্দ্ৰবিন্দু তিনটি কু অযগী ব্যঞ্জন কোৱা যায় আমাৰ অনুসাৰ বিসৰ্গ আৰু চন্দ্ৰবিন্দু এই তিনিটো কোন কোৱা যাওঁ অযোগী ব্যঞ্জন বুলি কোৱা যায় এইগুড়িক নিজে কোনো ধ্বনি সৃষ্টি কৰি পাৰি নাহি এইযোৰ আমাৰ অনুসাৰ বিসৰ্গ চন্দ্ৰবিন্দু এইগুড়ি কণ হ'ল আমাৰ কোনো ধ্বনি সৃষ্টি কৰি পাৰি নাই কিন্তু স্বৰধ্বনি ৰ ব্যঞ্জন ধ্বনি প্ৰভাৱিত কৰি পাৰি কিন্তু কণ কৰক স্বৰধ্বনি ৰ ব্যঞ্জন ধ্বনি কণ কৰি পাৰি প্ৰভাৱিত কৰি পাৰি উদাহৰণ নে বা যথা অংশ হংস আ বা উখিবা নেক্সট অনুসাৰ ব্যঞ্জন ধ্বনিনাশ কৰা বৰ্ণৰ পূৰ্ৱৰু এটা উপৰ ভাগৰে অনুসাৰ প্ৰয়োগ কৰা যায় তাৰ অনুসাৰৰ প্ৰয়োগ পঢ়িহে অনুসাৰৰ প্ৰয়োগ ব্যঞ্জন ধ্বনি অনুকু বৰ্ণৰ পূৰ্ৱৰু এটা উপৰ ভাগৰে অনুসাৰ প্ৰয়োগ কৰা যায় পূৰ্ৱৰু স্বৰধ্বনি নহয় প্ৰয়োগ হৈ পাৰে নাই যদি পূৰ্ব আমাৰ কিছু স্বৰধ্বনি নাই তাৰ অনুসাৰৰ আমাৰ প্ৰয়োগ হৈ পাৰিব নাই তাত দেখা উদাহৰণ নবা যথা ক পূৰ্ৱৰ আমাৰ ৰসাৰ খ পূৰ্ৱৰ ৰ অনুসাৰ স পূৰ্বৰ ৰচাৰ সাধাৰণ ভাৱে অনুসাৰ শেষৰে ঠিক মেখিবাৰ পৰম্পৰা ৰচাৰ যদি আমাৰ শেষ ৰ কোন হ'ব মেখিবাৰ আমাৰ পৰম্পৰা ৰণ নব্বা যথা অহম অহমৰে কৈছে শেষৰে অঁ অনুসাৰ তে অহম শেষৰে আমাৰ কোন লেখা হ'ল মই লেখিবাৰ পৰম্পৰা অঁ তুমি আমি অহম লেখিলে তাৰ স্বয়মৰে সেই ভাল স্বয়ম লেখিলে সন্ধি ক্ষেত্ৰত স্পষ্ট আমি ক'ব দেখুৱাব সন্ধি কিছু নবা তেতিয়া আমি স্পষ্ট ভাৱে জানি পাৰিবা যথা তুক্তক এব কোন হ'ল তম যুক্ত যুক্তক বৰ স্বয়ম বৰ শব্দৰে কণ হ'ল অনুসাৰ পৰে যে ব্যঞ্জন বৰ্ণ থাকে তাহুাৰণ কৰি সেই অনুসাৰে অনুসূচিত হে যে আমাৰ ৰহে সেই অনুসাৰে আমাৰ আমাৰ উচ্চাৰণা বাহি থাকে যথা সংযুক্ত কলন সংকলন তাৰপৰা সমযুক্তক তাপ সংপ ভাৱনা সম্ভাৱনা নেক্সট দেখিবা আমাৰ বিসৰ্গৰ ব্যৱহাৰ কেমি হ'ল বিসৰ্গ বৰ্ণৰ ডাণ পাখেৰেখা যায় যি বিসৰ্গটি আমাৰ ক'ৰবাত লেখা যায় বৰ্ণৰ ডাণ পাখেৰে লেখা যায় স্বৰধ্বনি মাপ্ৰাণ কৰিবক ইয়াৰ প্ৰয়োগ হুজন বিসৰ্গৰ কাষকি প্ৰয়োগ হু স্বৰধ্বনি আমাৰ মহাপ্ৰাণ কৰিব আমাৰ বিসৰ্গৰ প্ৰয়োগ হুই যথা উদাহৰণ নবা উ যুক্তক উ তাৰপৰা হ'ল স্বতঃ যুক্ত অনুসাৰে স্বতঃ সৃষ্টি হৈ অতি ত'লে আমি জানিলে যে আমাৰ কেমি অনুসাৰ টি ব্যৱহাৰ হ'ল এইবাৰ দেখিবা চন্দ্ৰবিন্দু ব্যৱহাৰ কণ চন্দ্রবিদু কমর সোরবর্ণক অনুনাশ করা বর্ণ দক্ষিণ পাখর উপর ভাগে চন্দ্রবিদুটি প্রয়োগ করা চন্দ্রবিদুর আমার প্রয়োগ কেউটি সোরবর্ণ কন হয়ে যায় অনুনাশীয় বর্ণ দক্ষিণ পাখর উপর ভাগে আমার চন্দ্রবিন্দুটি লেখা যাই বা প্রয়োগ করা যাই থাকে এবার উদাহরণ নেওয়া বা কোণ কোণ উ এটা কোণ হয়েছি আমার হচ্ছে পাখরে এবং উপরে লেখা হচ্ছে এ কঁড়